পাৰ্ট টাইম কাম কৰি মাহেকত পোন্ধৰ বিছ হাজাৰ টকা ইনকাম কৰাটো বহুত মানুহে বিচাৰে চবেই বিচাৰে আমিও বিচাৰোঁ আপুনিও বিচাৰে আজি আমি দুটা কোম্পানীৰ বিষয়ে আলোচনা কৰিম সেই দুটা কোম্পানী কৰি অসমৰ বিভিন্ন ধৰণৰ মানুহে বহুত মানুহে আপোনাৰ বহুত টকা ইনকাম কৰি আছে দহ হাজাৰ বিছ হাজাৰ ত্ৰিছ কোনোবাই লাখলৈকে ইনকাম কৰি আছে ইনকাম কৰি থকাটো সত্য হয় সেই দুটা কোম্পানীৰ বিষয়ে আলোচনা কৰিম এটা কথা ক্লিয়াৰ কৰি দিওঁ মই দুটাৰ কোম্পানীৰ এটাও মই কৰা নাই মই নকৰো আৰু মই হয়তো আপনার নকৰিম মই মি ভিডিওর তলত কোনো ধৰণৰ লিংক নিদিম আপোনাক নকম যে আপুনি এই কোম্পানীটো জয়েন কৰক কিন্তু এক দুটা কোম্পানীৰ পৰা বহুত মানুষ মোক হোৱাটছআপত হোয়াটসঅ্যাপ সুদিছে দিছে ফোন কৰিছে যে হসা এই দুটা কোম্পানী হসা হয় নহয় নয় বা এই দুটা কোম্পানীত পয়সা খরচ কৰি জয়নিং কৰি কিবা হসাগে ইনকাম করা পসিবল হয়নে নাই সেই সম্বন্ধেই আলোচনা করি তাই আপনার এটা কোম্পানি হল আপনার জা লাইফস্টাইল আর আপনার দ্বিতীয় হল জোসিয়ালস সো আমি এক নম্বরের পর আরম্ভ করছো যুক্ত জোসিয়াল এপস সেটা আমি আরম্ভ করছো জোসিয়াল এপছটো কি হয় এটা ই কমার্স প্লেটফর্ম যে ফেসবুক একটা প্লেটফর্ম ঠিক তেন্ট প্ল্যাট প্লেটফর্ম সো এত নিজা একটা প্লেটফর্ম সেই প্লেটফর্মের জড়িয়ে কি হয় কমার্স হয় ট্রেডিং হয় বেচা কিনা না হয় বস্তুবিল সো আপনি লগত জড়িত হয়ে বিজনেস করবেন বা বিজনেস করতো সম্ভব নে নহয় সেইটাই আমি আলোচনা করি চাওক ইয়াত জইনিং কৰিবলৈ হ'লে আপুনি দুটা পেক আছে সেই দুটা পেকৰ যিকোনো এটা আপুনি কিনিব লাগিব পেকটো সেইটো আপুনি পকেটত পইচা দি কিনিব লাগিব আৰু আপুনি পইচা দিও কিনিব নোৱাৰে সেইটো বিটকইন দি কিনিব লাগিব যিটো বিটকইনৰ ডলাৰ সেই বিট কইনৰ ডলাৰ দি আপুনি কিনিব লাগিব এনেকুৱা নৰ্মেল ডলাৰৰ পৰিমাণ হৈছে আপোনাৰ এক এই তেৰ টকা কিন্তু আপোনাৰ যিটো বিট কইনৰ ডলাৰ সেইটোৰ দাম হৈছে আপোনাৰ আশী টকা সাত টকা বেছি বিট কইনৰ ডলাৰ সদায় বেছি থাকে চ' আপুনি দুটা পেক আছে এটা হৈছে আপুনি ষাঠি ডলাৰ দি সেই জ'চিয়েল এপছত জইনিং হ'ব লাগিব আৰু এটা হৈছে আপোনাৰ কিমান দুইশ চল্লিছ ডলাৰ দি আপুনি জইনিং হ'ব লাগিব ষাঠি ডলাৰ যিটো জইনিং সেইটো হৈছে আপোনাৰ তিনি মাহৰ কাৰণে মাত্ৰ তিনিমাহ আপুনি সেই জ'চিয়েলটোৰ আইডিটো আপোনাৰ এক্টিভ এক্টিভ থাকিব তাৰপিছত যদি আপুনি বিজনেছ নকৰে আই ডি দি এক্টিভ হৈ যাব যদি বিজনেছ কৰে আপুনি আকৌ ৰিচাৰ্জ কৰিব লাগিব আকৌ ষাঠি ডলাৰ ৰিচাৰ্জ কৰিব লাগিব আৰু এক বছৰটো হৈছে আপোনাৰ দুইশ চল্লিছ ডলাৰ এতিয়া ধৰক আমি ধরল যে আপনি জোসিয়ালত বিজনেস বিজনেছ কেনেকৈ কৰিব সেই বস্তুটা আগত জানি লক এটু জয়নিং আমি গম পালোঁ বিজনেস কৰিবলৈ হলে আপনি জোসিয়ালত আপুনি আপনি কৰিব লাগিব প্রথম যিটো আপনার ইনভেস্টমেন্ট লাগিব দ্বিতীয়তে আপনি কি লাগিব এতিয়া ইনকাম কৰিব ইনকাম কৰিবলৈ হলে আপনার হাতত কোম্পানি কেটামান অপশন দিছে এটা হৈছে যে কোম্পানির পষ্ট পোস্ট যেনেকুৱা ফেচবুকত পষ্ট আহে লাইক আহে আপনি শেয়ার করে কমেন্ট করে ঠিক তেনে আৰু ধৰক অলপ ইফাল সিফাল সো আপনি হো সরুর টাস্ক আছে কিছু লাইক করলে আপনি এক পয়েন্টকে পাব এক পয়েন্ট দুই পয়েন্ট এনেক শেয়ার টেয়ার করলে আপনি অল্প অল্প পয়েন্ট পাব যে আপনার এশ পয়েন্ট কমপ্লিট হব মানে এশ ডলার কমপ্লিট তেতিয়া আপনি উড্র করব পাব সো কেবল লাইক করে করে এশ ডলার করবলে হলে আপনার এক বছরের লাগি যাব হয়তো এক বছর তো আপনি নয় সো আপনি উড্রোল দিবলে হলে আপনি ইনকাম কৰিব লাগিব বেলেগ বাবে বেলেগ বাবে কেনেকৈ আপোনাৰ দুটা প্ৰাইম আপুনি দুটা ৰাস্তা আছে সেই দুটা ৰাস্তাত আপুনি ইনকাম কৰিব লাগিব যদি আপুনি ইনকাম মাহেকত কৰিব বিচাৰে বা ডেইলি কৰিব বিচাৰে তাৰে এটা হ'ল যেনেকুৱাকৈ আপুনি জইনিং লৈছে ঠিক তেনেকুৱাকৈ আপুনি কাৰোবাক জইনিং দিব লাগিব আপুনি দুইশ চল্লিছ ডলাৰ দুইশ চল্লিছ ডলাৰ কিমান গম পায় এক ডলাৰৰ দাম যদি আশীকৈ আহে দুশ চল্লিছ ডলাৰ ওঠৰ হাজাৰ ঊনৈছ হাজাৰ টকা হয় চ' আপুনি যেনেকৈ ওঠৰ উনৈছ হাজাৰ টকা দি যেতিয়া জইনিং লৈছে কাৰোবাৰ তলত জইনিং লৈছে কাৰোবাৰ আই ডিৰ তলত আপোনাৰ বছে চাৰি পাঁচ হাজাৰ টকা কমিশ্যন পাইছে চ' আপুনি যেতিয়া আপোনাৰ তলত আপোনাৰ ভাই আপোনাৰ মামা বা আপোনাৰ ঘৰৰ দাদা চাদা ককাই ভাইটি বন্তি বিনি যোৱাই মাহী খুৰীয়েক মহা এইবিলাক কাৰোবাক যেতিয়া জইনিং দিব যেনেকুৱা আপুনি আঠৰ লৈছে সিহঁতৰ পৰা আঠৰলৈ যেতিয়া জইনিং দি দিব আপোনাৰ চাৰি পাঁচ হাজাৰ টকা এটা কমিশ্যন আহি যাব আপোনাৰ আইডিত আহি যাব সিহঁতে কেনেকৈ ইনকাম কৰিব সিহঁতেও ঠিক তেনেকুৱাকৈ আৰু মানুহক জইনিং দিব সিহঁতে কেনেকৈ ইনকাম কৰিব আৰু মানুহক সিহঁতে জইনিং দি যাব গতিকে এইটো এটা যিটো কয় চেইন ছিষ্টেম বিজনেছ এম এল এম ছিষ্টেম এনেকুৱাকৈ আপুনি জইনিংখিনি দি যাব লাগিব আৰু জইনিংখিনি এটা লেগত হ'লে নহ'ব আপুনি ইয়াত জইনিং লৈছে ইফালে এটা জইনিং দিব লাগিব লেফ্টত দুশ চল্লিছ ডলাৰ ইফালে এটা জইনিং দিব লাগিব ৰাইটত যেতিয়া আপোনাৰ তলত লেফ্টত এটা জইনিং হৈছে ৰাইটত এটা জইনিং হৈছে তেতিয়াহে আপুনি কমিশনটা পাব তার মানে ম্যাচিং হোক লিগব এটা তো এটা লেপত পাঁচটা আছে তো যদি দুটা আছে আপনি দুটার কমিশন পাব তিনটার না পাব তো মানে হে একই কনসেপ্ট যা কনসেপ্ট ইতিমধ্যে চলি আহিছে এমএলএম কোম্পানি তো ঠিক এনেকা এটা ফ্রড কোম্পানি কনসেপ্ট এটা মই এই কোম্পানিটুক ফ্রড কোয়া নাই এতালে ফ্রড কনসেপ্ট এটা যত আপুনি ফসিছে আপুনি কি কৰিব লাগিব আপোনাৰ আলহী মানুহবিলাকক আপোনাৰ বন্ধুবিলাকক ফচাব লাগিব আপুনি যিমান মানুহ তলত ফচাই যাব আপোনাৰ কমিশ্যন উঠি যাব এতিয়া আপোনাৰ ওঠৰ হাজাৰ ঊনৈছ হাজাৰ টকা যদি আপুনি উঠাব খোজে যিখিনি আপুনি ইনভেষ্ট কৰিছে বিজনেছত তেতিয়াহ'লে আপুনি অতি কমেও ত্ৰিছৰ পৰা চল্লিছজন মানুহ আপুনি আপোনাৰ তলত ফচাব লাগিব দুই নম্বৰ বিজনেছ প্লান আৰু এটা আছে সেইটো হৈছে আপুনি যদি এনেকৈ মানুহ নফচায় তেতিয়াহ'লে আপুনি কেনেকৈ ইনকাম কৰিব সেইটোৰো এটা ৰাস্তা জোচিয়েল এপছে ৰাখিছে কোম্পানীবিলাকে ৰাখিছে কোম্পানীৰ লিডাৰবিলাকে খুব গৰ্ব কৰি এই কথাটো কৈ থাকে সেইটো হ'ল আপোনাৰ যে আপুনি যেতিয়া জইনিং কৰিব আপোনাক আইডি দিয়া হ'ব আইডিতে আপুনি কি হ'ব কিছু এডভাৰটাইজ কৰাৰ কাৰণে আপুনি এটা অথৰিটি লাভ কৰিব তাৰমানে আপুনি এডভাৰটাইজ কৰিব পাৰিব কেনেকুৱা আপুনি যদি আইডিয়া পাই আইডি পাইছে তেতিয়া সেই ছ'চিয়েল এপছৰ পৰা আপুনি কিছু এডভাৰটাইজ ল'ব পাৰিব কেনেকুৱা মানে ধৰক ধৰক বিৰাট কোহলি কি কৰে এটা এডভাৰটাইজ স্পনচাৰ কৰে ধৰক শ্বাহৰুখ খানে কিবা এটা কলমৰ এডভাৰটাইজ কৰিলে অমিতাভ বচ্চনে কিবা এটা এডভাৰটাইজ কৰে এনেকুৱা ধৰক এটা এডভাৰটাইজ কৰিলে এটা এক্টৰে সেই কলমখিনি যেতিয়া আমি কিনো যেতিয়া চেলচটো বাঢ়ি যায় কোম্পানীৰ তেতিয়া এডভাৰটাইজৰ পৰা কিছু পইচা পায় বা এডভাৰটাইজৰ লগত এটা চুক্তি থাকে সিহঁতৰ এক্টৰবিলাকৰ ক্ৰিকেটাৰবিলাকৰ সিহঁতে পইচা পায় চ' এই এডভাৰটাইজটোতো আমি আপুনি কৰিব নোৱাৰোঁ যিহেতু আমাৰ ওচৰ আমাৰ আপোনাৰ ওচৰলৈ এডভাৰটাইজ কোম্পানী নাহে আমি সৰু মানুহ কিন্তু জ'চিয়ালে আপোনাক কি কৈছে আপুনি এডভাৰটাইজ কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব ধৰক এটা টিভি এটা ফ্ৰিজ এটা গডৰেজ কিবাকিবি এটা মোবাইল এটা কলম এটা চছমা এনেকুৱা বহুত প্ৰডাক্ট আছে জ'চিয়ালৰ সেই প্ৰডাক্টবিলাক আপুনি কি কৰিব পাৰে এডভাৰটাইজ কৰিব পাৰিব এডভাৰটাইজ মানে কি সেই প্ৰডাক্ট অলৰেডি তাতে প'ষ্ট কৰা আছে আপুনি লিংকটো লৈ আপুনি কি কৰিব ছ'চিয়েল মিডিয়াত হওক আপোনাৰ হোৱাটছআপ হওক ইউটিউব হওক আপোনাৰ কি কয় এইটো ইনষ্টাগ্ৰাম হওক ফেচবুক হওক এইবিলাকত শ্বেয়াৰ কৰিব লাগিব শ্বেয়াৰ কৰিব পাৰিব সেই শ্বেয়াৰটো কৰি দিলে ধৰক ফেচবুকত আপুনি শ্বেয়াৰ কৰি দিলে এটা টিভি এটা টিভিৰ দাম ধৰক বাৰ হাজাৰ টকা পোন্ধৰ হাজাৰ টকা আপুনি শ্বেয়াৰ কৰি দিলে সেই টিভিটো মই যাই কি কৰিলোঁ ক্লিক কৰিলোঁ সেই লিংকত ক্লিক কৰি যোছিয়াই লেপচত আহি গ'লোঁ আহি যাই মই জোচিয়াই লেপচত সেই বাৰ হাজাৰ টকা পে' কৰি সেই টিভিটো যদি কিনি লওঁ তেতিয়াহ'লে আপোনাৰ কমিশ্যন এটা থাকিব ডেৰ দুই হাজাৰ এক হাজাৰ পাঁচশ যেনেকুৱাই নহওক কমিশ্যন এটা থাকিব মই যদি আপোনাৰ সেই লিংকত যাই বস্তুটো কিনো তেতিয়াহে আপুনি কমিশ্যন পাব চ' আগৰ ৰাস্তাটো এক নম্বৰ ৰাস্তাটো হ'ল যে আপুনি আপোনাৰ আত্মীয় স্বজনক যদি ফচাই আপুনি টকাটো উঠাই ল'ব পাৰিব আপোনাৰ প্ৰফিটখিনি যদি আপুনি নফচায় আপুনি দ্বিতীয় ৰাস্তা তেনেকৈ আপুনি ইনকাম কৰিব পাৰিব আৰু কেইটামান সৰু সুৰা কাম আছে সেইটো পিছ পৰ্যায়লৈ গৈ আছোঁ কিন্তু এতিয়া ইয়াতে ভাবিবলগীয়া এটা কথা হ'ল যেতিয়া আপোনালোকে লিডাৰবিলাকে বুজাব এই কথাবিলাক আপুনি সাধাৰণ ভাষাত বুজি লয় ভাবে যে এই কথাবিলাক খুব সহজ সহজ নহয় ভাইজান সহজ নহয় কথাবিলাক ভাবিবলৈ চেষ্টা কৰক কাৰণ এটা কথা চিন্তা কৰক আপুনি যেতিয়া ইয়াতে টিভি ল'ব সেই টিভিটো মই যদি আপোনাক লিংকটো দিওঁ হোৱাটছআপত যে আপুনি জ'চিয়েল এপছৰ পৰা টিভিটো কিনি লওক আপুনি কি আপুনি নিজে এটা গ্ৰাহক হিচাপে সেই জ'চিয়েল এপছৰ পৰা টিভিটো কিনিব জানো আপোনাৰ প্ৰথম পচন্দ আহিব কি এমাজন আহিব ফ্লিপকাৰ্ট আহিব আপুনি ধৰক কোনোবা এটা কাপোৰেই কিনিব তেতিয়াহ'লেতো আপুনি জোচিয়েলত নাযায় কাৰণ যিবিলাক চলি আছে মাৰ্কেটত যিবিলাক ব্ৰেণ্ড হয় যিবিলাক মিছো এপছ আছে এনেকুৱা বহুত এপছ আছে তাতে তাৰ পৰাহে মানুহে কিনিব গতিকে মই আপোনাক লিংক চেণ্ড কৰিম বুলিয়ে যে আপুনি ইয়াৰ পৰা কিনিব কিমান পাৰ্চেণ্ট মানুহে কিনিব মোৰ বোধেৰে কোনো মানুহ মই এনেকুৱা আজিলৈ দেখা নাই সমাজত যে শুনাও নাই কোৱাও শুনা নাই যে মই জ'চিয়েলৰ পৰা অমুকটো কিনিম বহুতেই কয় ফ্লিপকাৰ্টৰ পৰা কিনিম এমাজনৰ পৰা কিনিম মিছো এপছৰ পৰা কিনিম অমুকটো এপছৰ পৰা কিনিম কিন্তু জ'চিয়েলৰ পৰা কোনোবাই কোনো বস্তু কিনিব এই কথাটো আজিলৈ শুনা নাই আৰু মোৰ বিশ্বাসো নহয় যে আপোনাৰ সেই লিংকটো যে আপুনি ফেচবুকত শ্বেয়াৰ কৰি দিব আৰু তাৰ পৰা কোনো এটা কাষ্টমাৰ আহিব এই কথাটো মোৰ বিশ্বাস নহয় আৰু আপুনি কিমান দূৰ যুক্তিযুক্তভাৱে কথাখিনি আপুনি নিজৰ কমেণ্টত জনাব গতিকে এইটো যিটো দ্বিতীয় ৰাস্তা এইটোৰ পৰা আপোনাৰ ইনকাম নহ'ব এইটো খালী কোম্পানীয়ে আপোনাক দিছে